YouTube channel to loi apunalu sokoloke sagotom janaisu ajir video alochona korim bharat buronjir keitaman important question aru answer agontuk ahibologia assam dhs exam ba jikuno exam or karone bahut important hoy ei keita question apunaluk jodi amar channel tu notun hoy tene hole channel tu subscribe koribo aru video tu like koribo tene hole bolok video tu arambho koru first question tu hoise ajjo sokol bharotoloi korpora ahisil ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্যসকল ভাৰতলৈ মধ্য এছিয়াৰ পৰা আহিছিল নেক্সট কুৱেশ্যনটো হৈছে আৰ্যসকল ভাৰতলৈ কেতিয়া আহিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্যসকল ভাৰতলৈ খ্ৰীষ্টপূৰ্ব 1200 শতিকাত আহিছিল নেক্সট কুৱেশ্যনটো হৈছে আৰ্যসকলৰ প্ৰধান জীৱিকা কি আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্যসকলৰ প্ৰধান জীৱিকা আছিল কৃষি নেক্সট কুৱেশ্যনটো হৈছে হিন্দু সভ্যতাৰ ঘাই নিৰ্মাতা আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিন্দু সভ্যতাৰ ঘাই নিৰ্মাতা আছিল দ্ৰাবিড়সকল নেক্সটটো হ'ল আৰ্যসকলে ভাৰতত ক'ত প্ৰথম বাস কৰাৰ কথা জনা যায় ইয়াৰ উত্তৰটো হ'ব আৰ্যসকলে ভাৰতত প্ৰথম পঞ্জাৱত বসবাস কৰাৰ কথা জনা যায় নেক্সট কুৱেশ্যনটো হৈছে হিন্দু সভ্যতাৰ পতন ঘটে আনুমানিক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিন্দু সভ্যতাৰ পতন ঘটে আনুমানিক প্ৰায় খ্ৰীষ্টপূৰ্ব 1500 শতিকাত নেক্সট কুৱেশ্যনটো হৈছে হিন্দু সভ্যতাৰ প্ৰথম খনন আৰম্ভ কেতিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1921 খ্ৰীষ্টাব্দত হিন্দু সভ্যতাৰ প্ৰথম খনন আৰম্ভ হৈছিল নেক্সট কুৱেশ্যনটো হৈছে কোনখন চহৰক মৃতকৰ চহৰ বুলি চিটি অফ দ্য ডেথ বুলিও কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মহেঞ্জাদাৰো নেক্সট কুৱেশ্যনটো হৈছে আৰ্যসকলৰ প্ৰিয় আহুত প্ৰমোদ আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্যসকলৰ প্ৰিয় আমোদ প্ৰমোদ আছিল জুৱা খেল নেক্সট কুৱেশ্যনটো হৈছে কোনখন ঠাইত হিন্দু উপত্যকা সভ্যতাৰ ঘোঁৰাৰ অৱশেষ পোৱা গৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চুৰকুটাৰা নেক্সট কুৱেশ্যনটো হৈছে হিন্দু উপত্যকা সভ্যতাৰ কালত এটা বৃহৎ স্নাগাৰ ক'ত সজা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিন্দু উপত্যকা সভ্যতাৰ কালত এটা বৃহৎ স্নাগাৰ মহেঞ্জাদাৰোত সজা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে মহেঞ্জাদাৰো সভ্যতা আৱিষ্কাৰত কোন জড়িত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মহেঞ্জাদাৰো সভ্যতা আৱিষ্কাৰত জড়িত আছিল আৰ ডি বেনাৰ্জী নেক্সটটো হ'ল হিন্দু সভ্যতা বিকাশ হৈছিল কেতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হিন্দু সভ্যতাৰ বিকাশ হৈছিল ঋগবেদৰ আগৰ সময়ছোৱাত নেক্সট কুৱেশ্যনটো হৈছে চন্দ্ৰগুপ্ত মৌৰ্যই কেতিয়া মৌৰ্য ৰাজবংশ প্ৰতিষ্ঠা কৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 321 নেক্সট কুৱেশ্যনটো হৈছে কোনজন ভাৰতৰ সৰ্বপ্ৰথম জাতীয় শাসক আখ্যা দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্য নেক্সট কুৱেশ্যনটো হৈছে মগধ ৰাজ্যৰ ৰাজধানী ক'ত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মগধ ৰাজ্যৰ ৰাজধানী আছিল পাটলিপুত্ৰ নেক্সট কুৱেশ্যনটো হৈছে মেগাষ্টেনিছৰ মতে ভাৰতবৰ্ষৰ সৰ্ববৃহৎ নগৰখন আছিল ইয়াৰ উত্তৰটো হ'ব পাটলিপুত্ৰ নেক্সট কুৱেশ্যনটো হৈছে মেগাষ্টেনিছে ভাৰতীয় সমাজক বিভাজন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাতটা জাতিত মেগাষ্টেনিছে ভাৰতীয় সমাজক বিভাজন কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে মেগাষ্টেনিছে ভাৰতীয় সমাজক বিভাজন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাতটা জাতিত নেক্সট কুৱেশ্যনটো হৈছে ইণ্ডিকাৰ কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইণ্ডিকাৰ লিখিছিল মেগাষ্টেনিছ নেক্সট কুৱেশ্যনটো হৈছে যোগ দৰ্শনৰ প্ৰতিষ্ঠাপক কোন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যোগ দৰ্শনৰ প্ৰতিষ্ঠাপক হ'ল পতঞ্জলী নেক্সট কুৱেশ্যনটো হৈছে সম্ৰাট অশোকে কেতিয়া ৰাজত্ব কৰিছিল
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সম্ৰাট অশোকে খ্ৰীষ্টপূৰ্ব তৃতীয় শতিকাত ৰাজত্ব কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে অশোকে কেতিয়া কলিংগ অধিকাৰ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অশোকে খ্ৰীষ্টপূৰ্ব 261ত কলিংগ অধিকাৰ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে অশোকৰ প্ৰস্তৰলিপিৰ সংখ্যা হ'ল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অশোকৰ প্ৰস্তৰলিপিৰ সংখ্যা 14খন। নেক্সটটো হ'ল ৰাজনীতি আৰু ৰাষ্ট্ৰ পৰিচালনাৰ বিষয়ে কৌটিল্যই ৰচনা কৰা কিতাপখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰাজনীতি আৰু ৰাষ্ট্ৰ পৰিচালনাৰ বিষয়ে কৌটিল্যই ৰচনা কৰা কিতাপখন হ'ল অৰ্থশাস্ত্ৰ। নেক্সট কুৱেশ্যনটো হৈছে অৰ্থশাস্ত্ৰ কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অৰ্থশাস্ত্ৰ লিখিছিল কৌটিল্যই। নেক্সটটো হৈছে কৌটিল্য কোনগৰাকী শাসকৰ প্ৰধানমন্ত্ৰী আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্য। নেক্সট কুৱেশ্যনটো হৈছে মুদ্ৰা ৰাক্য গ্ৰন্থৰ লেখক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুদ্ৰা ৰাক্য গ্ৰন্থৰ লেখক হ'ল বিশাখা দত্ত। নেক্সটটো হৈছে অশোকে কি বুনিয়াদী নীতিৰ ওপৰত জোৰ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অশোকে সহনশীলতা বুনিয়াদী নীতিৰ ওপৰত জোৰ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে অশোকৰ মৃত্যু কেতিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অশোকৰ মৃত্যু হৈছিল 232 খ্ৰীষ্টপূৰ্বত। নেক্সট কুৱেশ্যনটো হৈছে ওপৰত হাড়গৰু মূৰ্তি থকা স্তম্ভটো ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাৰনাথ। নেক্সট কুৱেশ্যনটো হৈছে গুপ্ত বংশৰ প্ৰথমজন স্বাধীন ৰজা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দ্বিতীয় চন্দ্ৰগুপ্ত গুপ্ত বংশৰ প্ৰথমজন স্বাধীন ৰজা আছিল। নেক্সট কুৱেশ্যনটো হৈছে ফাহিয়ান কোনজন গুপ্ত ৰজাৰ দিনত ভাৰতলৈ আহিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দ্বিতীয় চন্দ্ৰগুপ্ত ৰজাৰ দিনত ফাহিয়ান ভাৰতলৈ আহিছিল। নেক্সট কুৱেশ্যনটো হৈছে দেৱনামপ্ৰিয়া উপাধি কাক দিয়া হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দেৱনামপ্ৰিয় উপাধি দিয়া হৈছিল সম্ৰাট অশোকক। চ' আজিৰ ভিডিঅ'ত আমি এইকেইটা কুৱেশ্যন এনচাৰ আলোচনা কৰিলোঁ। আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰি দিব। ধন্যবাদ।